দবকাত ভয়ঙ্কর অবস্থাত থকা এটি বিদ্যুৎ ট্রান্সফর্মার। পানির তলত ডুব যাওঁ যাওঁ হৈছে ট্রান্সফর্মারটো। ভয়ঙ্কর অবস্থাত থকা এই ট্রান্সফর্মারটো সুরক্ষিত স্থানত নিবলৈ কানখাৰ নাই খোজাই বিদ্যুৎ বিভাগৰ। দবকাৰ 36 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে উন্মুক্ত অৱস্থাত আছে ট্রান্সফর্মারটো। এজাক বৰষুণত এনেদৰে ডুব গৈছে লক্ষ লক্ষ লোকৰ বিপদৰ কাৰণ হ'ব পৰা ট্রান্সফর্মারটো। এই উন্মুক্ত ট্রান্সফর্মারটোৰ বাবে এতিয়া দবকাবাসী আতংকিত। ঠাইখনত জমা হোৱা বৰষুণৰ পানী নিষ্কাশন নোহোৱাৰ বাবেই এনেদৰে ডুব গৈছে ট্রান্সফর্মারটো। স্থানীয় ৰাইজে এই ভয়াবহ ঘটনাটো বিদ্যুৎ বিভাগক বারে বারে অবগত কৰিছিল যদিও বৰ্তমানলৈকে পানী ডুব যাবলৈ ধৰা ট্রান্সফর্মারটো সুরক্ষিত স্থানলৈ নিবলৈ কোনো পদক্ষেপ গ্রহণ নকৰিলে বিদ্যুৎ বিভাগে। হয়, এইমাত্র আপোনালোকে দেখা পাইছে যে অলপ বৰষুণ দিয়াৰ পিছত আমাৰ দবকা মিকিৰাটি নেশ্যনেল হাইৱে লগত এটা ট্রান্সফর্মার আছে। ট্রান্সফর্মারটো লগত দবকা 6 নম্বৰ ওয়ার্ড পৰে আৰু দবকা 1 নম্বৰ গাঁও পঞ্চায়েতৰ 6 নম্বৰ খোটাৰগাঁও গাঁও পঞ্চায়েতৰ 6 নম্বৰ ওয়ার্ড পৰে আৰু টাউনৰ 1 নম্বৰ ওয়ার্ডৰ লগত মাজৰ যিটো ৰাস্তা, সেই ৰাস্তাটো অলপ এজাকে বৰষুণ দিয়াৰ পিছত পুৰা ফ্লাড হৈ থাকে। আৰু লগতে এটা ট্রেন্সফর্মার আছে, ট্রেন্সফর্মারটো পানীৰ লগত একদম মিলি আছে। আৰু বিদ্যুৎ বিভাগক এই বিষয়ে 2 এবাৰ অৱগত কৰা হৈছে। ইয়াৰ পিছতো বিদ্যুৎ বিভাগৰ কোনো এজন ব্যক্তিয়ে আহি বা কোনো এজন বিষয়া আহি এইটো সমাধান কৰিব যি প্ৰচেছ থাকে সেইবিলাক ইহঁতে কৰা নাই। আৰু অনাগত দিনত যদি কিবা ঘটনা হয় ইয়াৰ দায়ী বিদ্যুৎ বিভাগৰ কৰ্তৃপক্ষ হ'ব, এইটো আমাৰ আমটোৰ তৰফৰ পৰা স্পষ্ট দাবী। নিউজ ডেস্ক, এছডি লাইভ, হৈ যায়।